জাকে বিয়া বারু নকরা জাকে শিব সাগর গুছি যায় বিহু মঞ্চত নীল আকাশক অপমান, গীত পরিবেশন কৰিবলৈ মাতি অপমানিত কৰিলে শিল্পীগৰাকীক। সাংসাৰী বনমাজত এক সাংস্কৃতিক অনুষ্ঠানত গীত পরিবেশন কৰিবলৈ গৈছিল নীল আকাশ। গীত পরিবেশন কৰি থকাৰ মাজতেই সৃষ্টি হল অপ্রীতিকর পরিস্থিতি। কণ্ঠশিল্পীগৰাকীৰ বাদ্যযন্ত্ৰীসকলক মারপিট করলে মঞ্চ থকা একাংশ উদন্ত যুবকে। গীত পরিবেশনের পূর্বে বিহু কমিটিয়ে মাননি দিয়ার কথা আছিল যদিও চুক্তিমতী শিল্পীগৰাকীয়ে ধন নোপোৱাৰ অভিযোগ উত্থাপন করেছে। সাংসাৰী বনমাজা বুলি এটুকুৰা ঠাই প্রথমবার কারণে আহিছিল এই অঞ্চলত, আর আমাক 3,40,000 টাকার বিনিময়ত আমার অনুষ্ঠানটা করবর কারণে আমন্ত্রণ জানাইছিল। কিন্তু তাত গৈ যেতিয়া আমি অনুষ্ঠান পরিবেশন করার মুহূর্ত আগ মুহূর্ত আমি আদায় দিবলগীয়া বাকিখিনি ধনরাশি আমি বিচারিলো, তেতিয়া তেওঁলোকে গা এৰা দিয়া মনোভাব এটা আমি পরিলক্ষিত করলো, যার কারণে আমি অনুষ্ঠানটো কন্টেক সময়ের কারণে স্থগিত করবলগীয়া হল। চুক্তিমতে ধন নোপোৱাৰ বাবে নীল আকাশে আধাতে গীত সামৰাৰ সিদ্ধান্ত লয়। তার পিছতে মঞ্চত সৃষ্টি হল এই পরিস্থিতি। শিল্পীগৰাকীক আয়োজক সমিতিত মাননি নিদিও বুলি কোৱাৰ উপৰি তেওঁৰ বাদ্যযন্ত্ৰ আৰু ছাউণ্ড ছিষ্টেম ভাঙি লণ্ড বন্ধ কৰে। এই ঘটনা সম্পৰ্কে শিল্পীগৰাকীয়ে লগে লগে চাংচাৰী আৰক্ষী থানাত এজাহাৰ দাখিল কৰে। আৰু যেতিয়া মই গাড়ীত উঠিলোঁ হঠাতে তেওঁলোক আকৌ উগ্ৰ হৈ গ'ল। উগ্ৰ হৈ পেলাই মোৰ যিবিলাক ছাউণ্ড ছিষ্টেম, মোৰ মিউজিচিয়ানৰ যিবিলাক বস্তু তেওঁলোকে ডেমেজ কৰাৰ এটা বেয়া মানসিকতাৰে মোৰ বস্তুখিনি ডেমেজ কৰিলে। কিন্তু শিল্পী নীল আকাশৰ এই অভিযোগ পুনচাতে নাকচ কৰিছে আয়োজক সমিতিয়ে। তেওঁলোকৰ দাবী নীল আকাশৰ লগত প্ৰথমে চুক্তি হৈছিল 1,50,000, কিন্তু পিছত সাংস্কৃতিক অনুষ্ঠানৰ এদিন পূৰ্বে অৰ্থাৎ 30 মে'ত শিল্পীগৰাকীয়ে আয়োজক কমিটিক বলপূৰ্বকভাৱে 3,00,000 টকাৰ দাবী কৰে বুলি অভিযোগ আনিছে। 1,55,000 টকাত এপ্ৰিলৰ 17 তাৰিখে এৰেঞ্জাৰ নীলভ মালীৰ লগত আমাৰ চুক্তিপত্ৰ হৈছিলে। তাৰপিছত আমাৰ চুৰ আগদিনা 31 তাৰিখত আমাৰ চু আছিলে, 30 তাৰিখে আমাক আবেলি মাতিছে। মাতি কিনে সন্ধিয়া আমাক শিলপুখুৰীলৈ লৈ গোৱা হৈছে, লৈ যাই কিনে এটা ৰুমত বহাই লৈছে, আমাক প্ৰেচাৰাইজ কৰিছিল অহাকালি আপোনালোকৰ শ্ব' প্ৰগ্ৰেম, যদি আজি এগ্ৰিমেণ্ট নকৰে তেতিয়াহ'লে শ্ব' কেঞ্চেল হ'ব। আমি তেতিয়া কৈছিলোঁ যে কেনে কেঞ্চেলৰ কথা কি আছে, এগ্ৰিমেণ্ট কৰাইছে আৰু এবাৰ এগ্ৰিমেণ্ট কৰাৰ কথা কি। তেখেতে আমাক প্ৰেচাৰাইজ কৰিছিল যে এগ্ৰিমেণ্ট কৰাব লাগিব, এগ্ৰিমেণ্ট কৰাব লাগিব। এগ্ৰিমেণ্টত মোক মাতি, আমাক 3 জন গৈছিলোঁ, আমি 3 জন বহি লৈছোঁ, মোক মাতি নিছিলে, ছাইন কৰাইছিলে ফাৰ্ষ্ট টাইম যে এইখনত তুমি ছাইন কৰা। দুয়োপক্ষৰ এই অভিযোগ এতিয়া কিমান সত্য সেয়া চাংচাৰী আৰক্ষী থানাৰ তদন্তৰ অন্ততহে পোহৰলৈ আহিব। বাইহাটৰ পৰা সীমন্ত নাথ, নিউজ 18 অসম, নৰ্থ ইষ্ট।